শীতর দেখৰ অসমীয়া মই আই তো কৰিছো প্ৰণাম তো হাই ফ্ৰেণ্ডছ চ' আজি মই আজি এটা নতুন ভিডিঅ' বনাবৰ কাৰণে যাই আছোঁ চ' আমাৰে কি হ'ল ইয়াত এটা কাৰাটে কোচিং চেণ্টাৰ এটা আছে য'ত আজি মই তেওঁলোকৰ যিটো ট্ৰেইনিঙৰ যিটো নমুনা ট্ৰেইনিঙৰ যিটো চিষ্টেম আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চ' ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চ' ৰাইপাত চাৰিগাঁও হাইস্কুল খেলপথাৰত তেখেতসকলে এই কোচিংটো চলাই আছে বহুত কম টাইমৰ ভিতৰত তেওঁলোকে এইখিনি কৰি উঠিছে আৰু এইটো আমাৰ মৃণাল দাস চ' এই কোচিং চেণ্টাৰ এই কোচিঙৰ জৰিয়তে ৱেষ্ট বেংগলত গৈ আঠজন ল'ৰা আঠটা পদক আজি জানিবলৈ সক্ষম হৈছে অল ইণ্ডিয়া বেচিছত চ' ভাল এটা ইম্প্ৰুভমেণ্ট কৰিছে ল'ৰা ছোৱালীখিনি চ' ৰাইপাত সোণাপুৰ কাৰাটে কোচিং চেণ্টাৰ এয়া দৃশ্য ত' আপোনালোকলৈ চাব দেখিবলৈ পাব বহুত এটা ভাল পৰিৱেশ তেখেতসকলে বনাইছে এই কোচিং জৰিয়তে আৰু এই কোচিঙত লিডিঙত আছে আপোনাৰ প্ৰদীপ দাস মৃণাল দাস প্ৰমোদ দাস আৰু গণেশ দাস চাৰিজন মৃণাল দাসে ল'ৰাহেন্দিক গাইড কৰি আছে পুৰা এইটো কি বুলি কয় এইটো কি শাখা এইটো একদম ফুটবল মানে এইটো জইনিং হৈছে আৰু জইনিঙৰ পিছতে চ' এই ল'ৰাখিনি ইয়াতে গণেশ দাসে ট্ৰেইনিং প্ৰভাইড কৰি আছে চ' এইজন মোৰ বন্ধু প্ৰদীপ দাস চ' এখেতেই কোচিংটো চলাই আছে চাৰিজন বন্ধু লগ লাগি বাকী আমাৰ চেনেলৰ জৰিয়তে আপোনালোকৰ কোচিংটোৰ বিষয়ে আমাৰ দৰ্শকক কিবা ক'ব বিচাৰে নেকি বিশেষ ক'ব লগা মানে আজিকালি ক্ষেত্ৰততো সকলোৱে গমেই পায় ছেল্ফ বেছটো কিমান মানে দৰকাৰী বস্তু বিশেষকৈ ছোৱালীখিনিক মই আগবাঢ়িব দিওঁ মানে আপোনাৰ ধৰক যিকোনো ক্ষেত্ৰতে দৰকাৰ আৰু লগতে আপোনাৰ স্বাস্থ্যৰ লগতো জড়িত বস্তুটো যিহেতু আৰু মানে নিজৰ আত্মৰক্ষাৰ কাৰণেও দৰকাৰ ইয়াৰ লগত মানে আৰু খেলা ধূলাৰ ফালৰ পৰা আজিকালি বহুখিনি সুবিধাও চৰকাৰে আগবঢ়াই আছে বিশেষকৈ মানে আমাৰ আনক মানে ক'ব নাযাওঁ লাভলীনা আৰু আমাৰ হিমালয়ৰ ক্ষেত্ৰত সকলোৱে দেখাই পাইছে আৰু ঠিক আছে এতিয়া কথাটো হ'ল আপোনালোকৰ ষ্টাৰ্টিং কেতিয়া কৰিছে ষ্টাৰ্টিং এতিয়া আপোনাৰ লকডাউনৰ কাৰণে মানে লকডাউনৰ পিছতে কৰা গৈছিলোঁ এইটো এতিয়া আমাৰ ডেৰ বছৰ হৈ আছে আৰু প্ৰথমতে মানে গাৰ্জেনখিনি কেনেকুৱা ছাপৰ্ট আছিল আৰু বৰ্তমান গাৰ্জেনখিনি কেনেকুৱা ছাপৰ্ট নাই প্ৰথমতেতো আমি আঠজনমান ল'ৰা দিয়ে এইটো ষ্টাৰ্ট কৰিছিলোঁ আৰু পিছত মানে ধুনীয়াকৈ আহি কিনে গাৰ্জেনখিনিও মানে ভাল পাই কিনে কিছুমান মানে খেলা ধূলাটো আগবঢ়াই দেখা পায় ল'ৰাখিনিক আগবঢ়াই নিলে আৰু লগতে বাকীখিনি মানুহেও মানে ধুনীয়াকৈ আমি শুনি আৰু এটা কথা মাজতে কওঁ আমি শুনিব পাইছোঁ যে আপোনালোকৰ মাজতে বোলে ৱেষ্ট বেংগল গৈছিল হয় হয় তাৰ কেনেকুৱা ৰিজাল্ট আছিল কেনেকুৱা কি আছিল কি ভিত্তিক হৈছিল খেলখন অলপমান কৈ দিলে খেলখনৰ বিষয়ে কেলকাতা সেইটো আপোনাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেল আছিল প্ৰথমতে মানে অল ইণ্ডিয়া বেচিছ হ'ল অল ইণ্ডিয়া বেচিছ ৰাষ্ট্ৰীয় পৰ্যায়ত আৰু মই তাত আছোঁ আমাৰ ক্লাবৰ পৰা আঠজন ল'ৰা মানে তাত অংশগ্ৰহণ কৰিছিল আপোনালোকে গৈছিল আৰু আঠজন ল'ৰা আঠজন ল'ৰা তাৰপিছত আৰু প্ৰথম এজন সোণৰ পদক পাইছিল আৰু দুজন চিলভাৰ আছিল আৰু মানে বাকী পাঁচজন আমাৰ ব্ৰঞ্জৰ পদক আছিল আৰু ইয়াৰ ভিতৰত গোটেইখিনি চলিয়ে ভাল আছিল তেনেকৈ আমি বাছনি কৰি নিয়াৰ ভিতৰত আঠজন ল'ৰা বাছনি কৰি নিছিলোঁ সেই আঠজন আজি বৰ্তমান আছেনে ইয়াতে ইয়াতে আছে আছে আমি চিনাকি হ'ম তেখেতসকলৰ লগত জাষ্ট চিনাকি হ'ম আৰু তেওঁলোকে খেলি পেলাই কেনেকুৱা পাইছিল দুয়োষাৰ সুধিম মই ঠিক আছে মানে ট্ৰেইনিং প্ৰভাইড কৰি আছে এইটো হৈছে আমাৰ প্ৰমোদ দা
সো তেখেতে এইটো হৈছে আপোনাৰ কি মানে সেকেন্ড ষ্টেপ ইয়াত মানে জইনিঙৰ পিছত এইটো ইয়েলো বেলৰ কাৰণে কোৰ্চটো কৰা আছো ইয়েলো বেল পোৱা নাই আৰু পোৱা নাই পাব এক্সাম দিব ইয়াতে কিমান জন আছে ষ্টুডেণ্ট ইয়াত আপোনাৰ মোটামুটি 10 জন আছে 10 জন এইটো চিনিয়ৰ বেচ না চিনিয়ৰ বেচ কি বেল পাইছে আপোনালোকে আমাৰ এই ৰাইপাত চাৰিগাঁও হাইস্কুল খেলপথাৰত আমাৰ মৃণাল দাস প্ৰদীপ দাস প্ৰমোদ দাস গণেশ দাসৰ তত্বাৱধানত এই সৰু সৰু কণমানি ভাইটি ভণ্টিহঁতক বঢ়িয়া ভাল এটা মানে ট্ৰেইনিঙৰ ব্যৱস্থা কৰি আছে ভাল এটা ট্ৰেইনিং প্ৰভাইড কৰি আছে আমাৰ মৃণাল দাস বহুত কষ্ট কৰা ল'ৰা হয় বহুত এটা ভাল এটা ট্ৰেইনিং দিছে চিনিয়ৰ বেচ এটা ভাল এটা ট্ৰেইনিং পাই আছে চ' এয়া মোৰ বন্ধু মৃণাল দাস নমস্কাৰ চ' তেখেতে বহুত এটা কষ্ট কৰি এই কোচিংটো চলাই আছে প্ৰদীপ দাস আৰু আপোনাৰ গণেশ দাস আৰু প্ৰমোদ দাস আৰু মৃণাল দাস এই চাৰিজন বন্ধুৱে লগ লাগি আমাৰ ৰাইপাত চাৰিগাঁও হাইস্কুল খেলপথাৰত কাৰাটে কোচিং চেণ্টাৰটো আজি বহুদিন ধৰি তেখেতসকলে চলাই আছে আৰু অলপতে আমি আমাৰ প্ৰদীপ দাসৰ জৰিয়তে আমি গম পাইছোঁ যে তেখেতসকলে ৱেষ্ট বেংগলৰ পৰা 8টাকৈ পদক আজৰি আনিবলৈ সক্ষম হৈছিল মৃণাল দাস আৰু প্ৰদীপ দাসৰ মানে তত্বাৱধানত চ' আজি জানিম তেখেতসকলৰ সেই এক্সপেৰিয়েঞ্চটো জানিম আৰু কেনেকুৱাকৈ কি চলাই আছে মৃণাল দাসে ক'ব আমাৰ এছান টুৰিষ্ট ব্লক মৃণাল দাস তো আপনি কোক যে আপনার আজি কিমান দিন হলো এইটি হেৰি কোন প্রথমে মোর বন্ধু বারুল ইসলাম ডাগৰিয়ালৈ বিশেষ ধন্যবাদ জ্ঞাপন কৰিলো আমার এইখিনি বস্তু তেওঁৰ মানে এইখিনি বস্তু হেৰি আগবঢ়া দিয়ার বাবে আৰু আমাৰ এনেকুৱা এইটো বস্তু আমি ছেপ্টেম্বৰ পালে দুবছৰ হ'ব আমি এনেকুৱাকৈ কাৰাতে প্ৰেক্টিছটো কৰি আছিলোঁ এই ভালেখিনিও ষ্টুডেণ্ট আছে আমাৰ তাতে 70+ আছে মানে 70 আমি কাউণ্টিঙত 70 পালোঁ আৰু প্লাছ আজি 5 জন নতুনকৈ জইনিং হৈছে মানে 75 আৰু 75 ষ্টুডেণ্টক আমি শিকাই আছোঁ ইয়াত গমেই পাইছে ইয়াত কেমেৰাত গমেই পাইছে এইটো ফাৰ্ষ্ট গ্ৰুপ সেইটো ছেকেণ্ড গ্ৰুপ এইটো মানে থাৰ্ড গ্ৰুপ এইটো নতুনকৈ কি কয় নতুনকৈ জইনিং হৈছে এনেকৈ চলাও খুব ধুনীয়া ছাপোৰ্ট ছাপোৰ্ট থকাৰ কাৰণেতো আমি ইমানখিনি আগবাঢ়িব পাৰোঁ পাইছোঁ যেতিয়া আপোনালোকে কলকাতাত গৈছিল তাৰে অভিজ্ঞতা অলপমান কৈ দিয়ক কলকাতাত আমি ইয়াৰে আমাৰ তেতিয়া আছিলে 60 ষ্টুডেণ্ট আমি তাৰ পৰা 8 জন ষ্টুডেণ্ট আমি বাছনি কৰিছিলোঁ কলকাতাত 8 জন অসমৰ হৈ আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ গোটেইখিনি মানে মেডেল আনিব সক্ষম হৈছে আৰু আমি অসম আমি গোটেই ভাৰতবৰ্ষৰ ভিতৰত আমি পঞ্চম স্থান আনিবলৈ 8টা গৈছোঁ 8টা মেডেল আহিছে আমাৰ সেইটো কাৰণে আমি পঞ্চম চিনাকি হ'ম সেই 8জন ল'ৰাৰ লগত নিশ্চয় চিনাকি আমাক মৃণাল দাসে আমাক চিনাকি কৰি দিব সেই 8জন ল'ৰাৰ লগত জাষ্ট অলপমান চ' সেই আমাৰ বহুত চিনিয়ৰ মানে দাদা হয় চ' এখেতেও এটা মানে কোচিং চলাইছে আপুনি যিকেইজন 10জন ল'ৰাক যিটো কোচিং দি আছে
তো হে 10 জন লড়ার মানে কি কি অর্গানে প্রিপারেশন কৰি আছে ইয়া লেভেলৰ কাৰণে না মানে আপুনি কি কয় সেইটো গ্রুপক চাই গণেশ স্যারে মানে সেইটো গ্রুপক চাই না আৰু মিনাল স্যারে এইটো গ্রুপক চাই তো অলমান কৈ দিয়ক আমাৰ এসাম টুৰিষ্ট ব্লক ব্লকৰ জৰিয়তে আপোনালোকৰ মানে সহানুভূতি আপোনালোকৰ যেটো কষ্ট তাৰ বিষয়ে অলমান কৈ দিম দুয়াখন আমাৰ মুখ্য প্ৰশিক্ষক হল কিশোৰ কলিতা লগতে মানে প্ৰদীপ দাস কিশোৰ কলিতা প্ৰদীপ মানে প্ৰদীপ বুলি জানে প্ৰদীপ তাৰপিছত আমাৰ বাকী প্ৰশিক্ষক গণেশ চৌধুৰী মৃণাল দাস লগতে মই প্ৰমোদ ৰাজবংশী হয় ইয়াৰে যিখিনি আমাৰ অভিভাৱক হয় বা আমাৰ শিক্ষাৰ্থী খুবেই আগ্ৰহী এই ক্ষেত্ৰত সমাৰ কলাৰ ক্ষেত্ৰত এইটো ক্ষেত্ৰত আমি যথেষ্ট সঁহাৰিও পাইছোঁ বা ভাল আমি প্ৰতিযোগিতা যিখিনি পালোঁ প্ৰতিযোগিতাত আমি ভাল সাফল্য অৰ্জন কৰিছোঁ গম পাইছোঁ আমাক ক'লে দৰ্শকক আমাৰ যি দৰ্শকক মানে এই ইয়াৰে ওপৰত কি ক'ব বিচাৰে মানে এই কোচিঙৰ জৰিয়তে যিখিনি আমাৰ ধৰি লওক শৰীৰ চৰ্চাৰ লগতে মানসিক বুদ্ধি গোটেইখিনি বিকাশ হয় শৈক্ষিক দিশতো কিছু আমাৰ লাভান্বিত হয় বুলি আমি জানিব পাৰোঁ কাৰণ শিক্ষাৰ লগতে এইটো আজিকালি যিহেতু ক্ৰীড়া ক্ষেত্ৰতো জড়িত কৰি দিছে গতিকে এই ক্ষেত্ৰত আগবাঢ়ি যাব পাৰি আৰু ছাত্ৰ ছাত্ৰীখিনি ঠিক আছে চ' আমাৰ এই চেনেলৰ জৰিয়তে মানে আমাৰ যিটো ৰাইপাত সোণাপুৰ কলাকুচি মিৰিফালে যিটো আমাৰ কাৰাটে যিটো কোচিং চলাই আছে আপোনালোকে চ' ধন্যবাদ থাকিল আপুনি ৱেষ্ট বেংগলৰ পৰা যি আমাৰ পদক মানে আজিও আনিবলৈ সক্ষম হৈছে অল ইণ্ডিয়া কাৰাটে বেচিছৰ পৰা কাৰণ আমি লগ হ'ম চিনাকি হ'ম আমাৰ যিখিনি আমাৰ মানে ছাত্ৰই তাৰ পৰা আনিছিল তো এইকেইজন বাকী দুজনমান অহা নাই চাগে ন ঠিক আছে তোমাৰ নামটো ভাইটি অংকুৰ কলিতা ৱেষ্ট বেংগলত গৈছিলা কি পদক আনিছিলা ব্ৰঞ্জ আনিছিলা কেইখন খেলা খেলিছিলা দুখন খেলিছা ঠিক আছে ভাল লাগিছিল যায় ঠিক আছে আৰু তোমাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰী সোণৰাজ কাশ্যপ তুমি কি পদক পাইছিলা ব্ৰঞ্জ পাইছিলা ভাল লাগিছিল যাই পেলাই ঠিক আছে নেক্সট টাইম আকৌ যাবা পিছত ঠিক আছে আৰু তোমাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰী তন্ময় ডেকা তুমি কি পদক পাইছিলা মই সোণাৰ পদক ঠিক আছে তো কেইখন খেল খেলিছিলা তিনিখন বঢ়িয়া আৰু এইজন তোমাৰ নামটো পাৰ্থ কুটিন ঠাকুৰীয়া তুমি কি পদক পাইছিলা ব্ৰঞ্জ ঠিক আছে আৰু শ্ৰী ভাৰ্গৱৰাজ তুমি কি পদক পাইছিলা থাৰ্ড মানে ব্ৰঞ্জ পাইছিলা ন ঠিক আছে কেইখন খেল খেলিছিলা দুখন খেলিছিলা ভাল লাগিছিল যাই কেইদিন আছিলা তোমালোকৰ তাতে পাঁচদিন আছিলা তো ঠিক আছে তো এইখেত হৈছে আমাৰ চিনিয়ৰ তোমাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰী ঋষিকেশ দাস তুমি কেইখন খেল খেলিছিলা দুখন খেলিছিলা তুমি কি পদক পাইছা চিলভাৰ ভাল লাগিছিল যাই বহুত ভাল লাগিছিল বাকী দুজন অহা নাই ন মানে আজি দুজন অনুপস্থিত আমি ছয়জনক লগ কৰিলোঁ মানে এখেতসকলে অল ইণ্ডিয়া বেচিছত আমাৰ অসমৰ হৈ প্ৰতিনিধিত্ব কৰি মানে আঠটা ল'ৰাই আঠটা পদক আনিবলৈ সক্ষম হৈছিল যিহেতু আমাৰ কাৰণে আমাৰ অসমৰ কাৰণে গৌৰৱৰ কথা গণেশ দাসৰ ওচৰলৈ যাম গণেশ দাসে আমাৰ কি ফাৰ্ষ্ট জইনিং হোৱাৰ লগে লগে তেখেতে কি কৰে মানে গাইড কৰে সেই ল'ৰা ছোৱালীখিনিক ষ্টাৰ্টিংখিনি তেখেতে কৰে মানে কি ঠিক তেনেকৈ আজি আমাৰ গণেশ দাস গণেশ চৌধুৰী মোৰ নামটো ভুল লাগি যায় তো তথাপিতে কি হয় তেখেতে যিখিনি কষ্ট কৰে তো আজি তেখেতৰ মুখেৰে শুনিম যে তেখেতে কেতিয়াৰ পৰা লাগি আছে আমাৰ এই কোচিংটোৰ লগত তো গণেশ দাস চ' এইজন হৈছে আমাৰ গণেশ দাস চ' ৰাইপাত চাৰিগাঁও হাইস্কুল খেলপথাৰত তেখেতে এটা ভাল এটা ট্ৰেইনিং প্ৰভাইড কৰিছে আমাৰ এই কণ কণ ভাইটি ভণ্টিহঁতে তো গণেশ দাস চ' আপুনি কি ক'ব বিচাৰে এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ কোচিঙৰ বিষয়ে মই এইটোৱে ক'ব বিচাৰোঁ যে আজিকালি এইবিলাক মানে ভাল এটা বস্তু মানে মাৰ্জেলাটো হ'ল খুবেই ভাল মানে কি দেহাটোৰ কাৰণে পাৰফেক্ট বস্তু তাৰমানে চ' আপোনাৰ মানে কি কি কষ্ট হৈ আছে ইয়াতে কষ্ট মানে আৰু আমি ল'ৰা ছোৱালীৰ অলপ শিকাওঁতে অলপ মানে অলপ সেই হয় আৰু মানে মানে বুজাব লাগে বহুত হয় সৰু সৰু ল'ৰা ছোৱালীবিলাক অলপ সেই আৰু গম পাওঁ তো মই কৈছোঁ যে এই সৰু সৰু ছোৱালীখিনিক ফাৰ্ষ্ট টাইম কি হয় যিখিনি ট্ৰেইনিং দি আছে আমাৰ গণেশ দাসে দি আছে তো আমাৰ চেনেলৰ তেখেতক আমি ধন্যবাদ দিছোঁ তো লাগি থাকক আৰু আৰু কষ্ট কৰক ফল পাব ঠিক আছে ঠিক আছে